আজি APCC পৰা আমি এইটোই কবলৈ বিচাৰিছো যে আমাৰ মিছলিয়া মামাই এই অসমৰ গৰীব দুখীয়া অসমৰ ভূমিহীন গৰীব দুখীয়াৰ বিৰুদ্ধে এটা যুঁজ চলাই লৈ আছে ইয়াৰ বিৰুদ্ধে কয়েকটা কথা কবলৈ আজি আমি APCC হৈ পেলাই ইয়াত হাজিৰ এই মিছলিয়া মামা ডাঙৰীয়া অসমৰ ভূমিহীন মানুহবিলাক উচ্ছেদ কৰাত খুব ব্যস্ত যেনে গৰুকুটিত উচ্ছেদ কৰা চিমেণ্ট চাপৰিত উচ্ছেদ কৰাত ব্যস্ত চেৰাঙৰ আমাৰ বড়ো মানুহবিলাক উচ্ছেদ কৰাত ব্যস্ত সেই ঠাণ্ডা দিনত থেকে যদি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যদি নিজকে ভাল গভৰ্ণেণ্ট বুলি ক'বলৈ বিচাৰে ভাল CM বুলি ক'বলৈ বিচাৰে তেনেহ'লে এই ঠাণ্ডা দিনত কিয় উচিত কৰিব লাগে আৰু ইয়াৰ লগত খুবই নাই খাম নাই দাম নাই থকা পইচা ইয়াৰ মাজত উচ্ছেদ ঘৰ বাৰী নাইকিয়া কৰাত ব্যস্ত মাটি দালালবিলাক এৰেষ্ট কৰাত ব্যস্ত অসমৰ দালাল চিষ্টেমটো নাইকিয়া কৰাত ব্যস্ত কিন্তু ইয়াৰ মাজতে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আমি কেতিয়াও শুনা নাছিল অসমত কেতিয়াও দেখা নাছিল ইমান ডাঙৰ বৃহৎ বিগেষ্ট লেন্স কাম কেলেংকাৰী RBS ৰিয়েলটল প্ৰাইভেট লিমিটেড ইয়াৰ ডাইৰেক্টলি জড়িত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মাৰ পৰিবাৰে জড়িত বেদেখল চিৰিং চাৰ্প্লাছৰ মাটিত ভূমিক লৈ পেলাই তেখেত ফাৰ্ম বনাইছে আজি চাওক আইনসকলৰ কাৰণে গৰীব দুখীয়াৰ কাৰণে এগেইনষ্টৰ কাৰণে আইন হয় NDP-বিলাকৰ কাৰণে আইন হয় আলফাৰ বিৰোধীৰ কাৰণে আইন হয় আৰু সেই আইনবিলাকতে অসমবাসী যদি হয় আজি কিয় এই মুখ্যমন্ত্ৰীৰ পৰিবাৰ যে লেন্স কাম ভূমি কেলেংকাৰীৰ বিৰুদ্ধে কিয় আইন নাই সেই গতিকে আমি আজি APCC থৰবৰ হৈ পেলাই ক'বলৈ বিচাৰিছোঁ যে এই কম দিনৰ মাজতে যদি সেই বিগেষ্ট অসমৰ RBS ৰিয়েলটৰ প্ৰাইভেট লিমিটেড লেন্স কামৰ বিৰুদ্ধে যদি কোনো একশ্যন নলয় তেনেহ'লে আমি অকল বড়োলেণ্ডত নহয় অসমত নহয় আমি গোটেই ভাৰতবৰ্ষত আন্দোলনটো হ'ব আৰু ইয়াৰ লগতে মই ক'বলৈ বিচাৰিছোঁ আজিৰ দিনত আমি ছাত্ৰ ছাত্ৰীক মামা মামা শব্দ দি এটা নিচা লগাই দিছে আৰু পৰীক্ষাত আগত কৈছিল মামা ডাঙৰীয়াই যে ল'ৰাবিলাক যদি মেট্ৰিক ফাৰ্ষ্ট ডিভিজন পাছ কৰে আমি বুলেট কিনি দিম আৰু কি কালাৰৰ বুলেট লাগে ব্লেক কালাৰৰ বুলেট লাগে আৰু ছাত্ৰীবিলাক কৈছে যে আপুনি যদি ফাৰ্ষ্ট ডিভিজন পাছ কৰে তেনেহ'লে আমি স্কুটি দিম টকা ক'ত আছে অসমত টকা ক'ত আছে টকা দিবা নোৱাৰে বুলেট কিনি দিবা নোৱাৰে স্কুটি কিনি দিবা নোৱাৰে তেখেত কি কৰিলে ইলেকশ্যনটো হ'ব পাৰে কিন্তু এক্সামটো হ'ব নোৱাৰে এই কোভিডৰ দোহাই লৈ পেলাই এক্সামটো নকৰিলে তাৰপাছত খোলে এই আমাৰ মামা ডাঙৰীয়াই মিছলীয়া মামাই যে আপুনি পৰীক্ষাই দিয়া নাই এনেহে পাছ কৰিছে আপোনাৰ চাৰ্টিফিকেটটো বেলেগ নহয় সেইকাৰণে আমি বুলেটো দিব নোৱাৰে সেইকাৰণে আমি স্কুটিটো দিব নোৱাৰে সেই গতিকে আমি অসমবাসীক অলপ সজাগ কৰিবলৈ চেষ্টা কৰিছোঁ যে সেই মামাই সেই মেজিক মামাই মিছলীয়া মামাই সঁচাকৈ মিছলীয়া কিন্তু এটা কথা অসমৰ বুৰঞ্জীত লিখা আছে মামাই দেহতকৈ ডাঙৰ নহয় মামাই দেহতকৈ ডাঙৰ নহয় এই গতিকে মিছলীয়া মামা আপুনি সজাগ হোৱাটো ভাল অসমবাসী গম পাইছে ইতিমধ্যে আপুনি অসমখনে চলাবই নোৱাৰা অৱস্থা কি কৰিম কি নাকৰিম কি কৰিম কি নাকৰিম এই মিজিক মামাই হিমন্ত বিশ্ব শৰ্মা ডাঙাই ওৱান মেন আৰ্মি নিজে ডক্টৰ নিজে ইঞ্জিনিয়াৰ নিজে হাইকোৰ্ট নিজে লোৱাৰ কোৰ্ট নিজে ছেচন কোৰ্ট নিজে উকিল নিজে সব হি ইজ এভৰিথিং এইটো কেতিয়াও হ'ব নোৱাৰিম এই গতিকে আমি ক'বলৈ বিচাৰিছোঁ যে আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৰাস্তাই ৰাস্তাই আমাৰ প্ৰশাসনবিলাক একে বেজি লগাই দিছে বাইকৰ ফাইন হেলমেটৰ ফাইন খালি ফাইন খালি ফাইন খালি ফাইন 1000 টকা 2000 টকা ফাইন খালি টেক্স আনফালে এইফালে একে টোল গেটৰ টেক্স ইমান বাঢ়ি গৈছে হা তেলৰ দাম বৃদ্ধি ইয়াৰ মাজতে টোল গেট খালি টোল গেট কক্ৰাঝাৰৰ পৰা যদি আমি গুৱাহাটীত যাম আমি নৈ চৰ পৰা
1100 পর্যন্ত দিবা লাগা হয় টোল গেটত ইয়ার মাঝতে কোনিবা যদি বাই চান্সত আমার লড়া সোয়ালি বিলা ছাত্র ছাত্রী বিলা যদি হেলমেট পিন্ধা নাই হেলমেট কেনেকে সকলে পিন্ধিব কারণ মোর পারে মোর ভন্টিজনের বাইকে নাই কিয়র কারণে হেলমেট পিন্ধিব কত পুরা হেলমেটের দরকার হব আরে ইয়ার কারণে যদি হেলমেট পিন্ধার কারণে যদি ফাইন দিয়া হয় আচ্ছা আপনি ফাইন করেছে কিয় কিবা একটা নিয়ম বনাই দিয়ক হেলমেট পিন্ধা নাই থানাত লই যা লেখালেখি করক যে পুলিশ লিখা রিপোর্ট যাব ঘর যাব দিয়ক আর কব এনেকা যদি আপনি ভেহিকল একবার এগেন্সও যায় তাহলে ভবিষ্যতে আপনার চাকরি বাকরি দিগদার হবো সেইবিল কথাই কোবা লাগে ডাইরেক্ট ফাইন ইম্পোজিশন 1000 টাকা 2000